চুতীয়া মাষ্টৰক বিনা দোষত লকাবত ভৰে তই চাকৰিটো খেদবি বাছা কিনো কয়ে মৰবি বাছা আপুনি কি কৰিব মই চুতীয়া আহিলে পলাম চুতীয়াতে থাকাং গেলি মই হে বাহিৰতে ৰখি থাকিম এখেতে ঠিকে কৈছে কামত বাদে বেলেগ একো কথা পাতাত নাই অ খুৰী আকৌ নকলাক দেখোনে তই সেগলা কথা জানবাৰ একো দৰকাৰ নাই যা অ কিয় নাই কথা কলা ঘে খুৰী মই কিন্তু আকৌ বেয়া কথা কোৱা নাছিলো এই আয়োগ সংস্থা সংগঠন এইবোৰ মই বৰ এটা ভাল নাপাওঁ গতিকে আহিলে জেনেৰেল পিপল হিচাপে আহক ন' প্ৰব্লেম কিন্তু এই আয়োগ ফাইভক মই কেয়াৰ নকৰোঁ আহোঁ আপনার কিয় ইমান খং উঠছে নকে কিয়া হে বেশি অস্তাদি মারবে গেলি মোর মস্ত খং উঠে দে কিহর অস্তাদি মারলো হে তর্ক নকরবি দেয়ালি কিহর তর্ক করলো হে আপনি কইছি মই বেশি অস্থানি মেসছু কিহর অস্থানি মেসছু মই জানবা লাগব হরমায়ার লগত মই কথা পাতি থাকলি মালতে কে ট্যাপ ট্যাপ কই মার দেন ও হাই আল্লাহ কি ওর হাই আল্লাহ ভাই মেদাম ওকে সারা ঘর থাকি বাজে দিয়া দিছি কিবা গর্বর হলি কুনি রিক্স লব কিহর গর্বর হই আই দেখাতে বয়া হবো মেদাম ওক মই হেনা জায়গা কি থাকি পারি মে মেদামে মোর কথা শুনে তো শুনবো তো জি তেল মারি মারি কথা ক মেদাম চা খাব মেদাম পানি খাব একলা মোর ডিউটি ডিউটি কর কিন্তু বেশি তেল মারি মারি কথা নকবি দে ও তেল মারাওতে মারাওতে মিঠা তেল গুছি কেরাসিন তেল হবো কোৱা কোৱা ও লাগাল মালু দ কাক হৰ মায়া কাশ্যব তুমি অকলে থানালে কিয় কৈছা জ নাই বাটত লাগাল পালো আ যাম বুলি কবা এ বাটু কি কলে ওয়া বল্লর বাদ সাপরা মারা আনো কি হল আপনার জিন্দেগি থানা দাই বাগ দিছি জকি আছে আপনার উপর ও ভয় নকরিব কালি দই কেন কি আপনার লকাপত ভরে চাও নয় আমার আয়োগে হব দিয়া হব দিয়া লগ পালে পিছত কথা পাতিম হ্যালো আ হ্যালো হ্যালো এ হয়ে হালা হান পাও কি জি হব মেকরের কলজা লৈ জন্ম লৈছি থাত আপুনি কি কথা কৈছে এই চুতিয়া কি কাৰণ হৰমাই আপোনাক এৰেষ্ট কৰিব আৰু কি দুখত আপোনাক নি লকাপত ভৰাই থ'ব এই দেশখনত আইন কানুন বোলা বস্তুটো নাইকিয়া বুলি ভাবিছে নেকি নেতা ইয়াত পুলিচৰ জংঘল ৰাজ চলাম বুলি আহিছে জানো ছাৰ তেখেতেহে জানিব নিজকে তেখেতে কি বুলি ভাবে মইতো নাজানিম ছাৰ নিৰপৰাধী মানুহ এজনক এৰেষ্ট কৰিম বুলি ক'লে কৰিব নোৱাৰে নহয় নে কি কোৱা দোষ নহয় নহয় এৰেষ্ট কৰোঁ বুলিলে কৰিব নোৱাৰা হ'লে ভাল আছিল কিন্তু এই কথাবোৰ পুলিচৰ ক্ষেত্ৰত নাখাত নহয় তাৰমানে কথা নাই বতৰ নাই যিকোনো মুহূৰ্ততে মোক এৰেষ্ট কৰিব পাৰে পাৰে এই তুমি পাৰে বুলি ক'লে পাৰিবনে ঔৰা পুলিচৰ বাবে এইটো চুটকি মৰা কাম মোৰ অপৰাধটো কি আপুনি কৰ্তব্যৰত অৱস্থাত থকা হৰমায়া কাশ্যপক থানাৰ ভিতৰতে শাৰীৰিকভাৱে অপদস্থ কৰিছে কি কথা কোৱাহে দোষী সঁচা কথা কৈছোঁ পুলিচৰ মাৰাত্মক অস্ত্ৰপাত কি জানানে জানা চুতীয়া সন্দেহ ছাছপেক্ট 24 ঘণ্টা তোমাক নি থানাত এনেই বহি দিব পাৰেহে ইমান মিছা কথা এটাত কি প্ৰমাণ আছে আছে প্ৰমাণ কি প্ৰমাণ আছে কোৱা ঢেৰ প্ৰমাণ আছে হে দেখা পুলিচে দেখিছে আলি হোমগাৰ্ডে দেখিছে পুলিচ হয় দেই কাইলৈ মই থানালৈ যাম হৰমায়া কাশ্যপৰ কিমান সাহস আছে মই চাম কি অপৰাধত মোক এৰেষ্ট কৰিব মই সেইটো চাম নাম নাজানো চুতীয়া চুতীয়া হৈ ৰুচি জুয়ে মানুহক পুৰে সেইবুলি তুমি জুইত হাতটো ভৰাই দি চাবা নেকি পুৰে নুপুৰে বেলেগ বা আদৰি এ জিঠি কাৰে এ হৰমায়া বোলা তোৰ বা পাগলা কৰি দিব আগে হৰমায়া হে নাই নাছিল কিন্তু আগে যে চিপাহী আছিল ইটা কি হল ইটা অফিচাৰ হল বাপ্পা ঐ কথা যি বাহাদুৰি চুতীয়া মাষ্টাৰক বোলে লকাপত ধৰে তব এ হেতু তো শুনিয়ে আছো ৰ ধৰা সাপৰ ফফনিহান হব হান পাইছো কবা নৰু দে আৰু অ মাই চাহ খাব খাম যা মাই ৰীতা কোৱাক কাপ দিবি দিম দক হেতু আৰু মোক শিকাব লাগে না কুৰ্মা মানুহটোক এৰি ঘৰৰ মানুহকেইটাই চাহ খাই বহি থাকিম না তা নাই আমাক মানুহ বুলি নাভাবিব পাৰে
আমি আৰু টানাকিয়া মানুহ বুলি নাভাবিম। আরে এই আখৰা কথা আপনি মোক কিয় কলাক নব? কিয়া কৈছো জান দে? নাজনো দে, কিয় কলাক ন? দেখছি মাই এনা নাটক খান হইতা কি নাজনা ভাও ধৰছি দে। হব দে, হেগলা এটা বন্ধ কৰ। বন্ধ কৰবা নালগে ৰব জেঠি, মই জানিব লাগিব এই আখৰা কথা মোক বৌ কিয় শুনালা। ভাবি চালি গম পাবা দে, তোমাৰ এক আখৰা কথাত আজি দীপ্ৰা মাই আৰু মই লঘান পৰ্বে অলছিলো। ভাগ্য ভাল, হেন সোমাত মোৰ হিদুক চাপিল আৰু ভাবলো আমি দুখীয়া মানুহ, শিক্ষা দীক্ষা নাই, নানানটাই নানানটা কথা ক'ব। তাকে ভাবি আমি দুখা উবৰি লগান পৰলি কি হ'ব? বেলা দিপিয়াৰ হলিও ও আমি দু মস্তিকে ভাতকিটা খালো, হয়নে মাই? হৈ যা, চাহ কৰগে যা। অহ বৌ মোক তন্থে যি কালি থানাক যাবিয়ে মাই, তই আৰু মাষ্টৰ বাবা তাই অগতাই যাওঁ খুজিছিল, তই আৰু মাষ্টৰ বাবাই বোলে তাইক হাক দিছা, সেই দুখতে হেগলা তাই বকি আছে। আকৌ বয়া নাপি দে মাই, তাই আব্ৰা আপি আকৌ নাজনে, বয়া নাপি। নাপাওঁ দক। আচ্ছা দোস্তি, এ তুমি বাইক চলাব জানানে? কি কথা সুধিছাই? মই বাইক চলাব নাজানো। হৈৰা দোস্তি, ঐ বেছি কোৱা হ'ব, এৰোপ্লেন ট্ৰেইন আৰু তোমাৰ ৰুলাৰ চলাবলৈ বাকী আছে বুজিছা? অঁ মই আকৌ নাজানো নহয়। আগ্ৰহো থাকিব লাগিব। নহয় তোমাৰ সেই চাইকেল তাহানি এই হাফ পেডেল মাৰি মাৰি এবাৰ তিনিটা লাগে খাই লুটি খাই পৰিলোঁ, তাৰপিছত হাতে চোৱাই নাই আৰু। মই পাহৰিছিলোঁ তুমিতো চাইকেলো চলাব নাজানা। আৰু অলপ ডাঙৰকৈ কোৱা। অঁ আমাৰ মানুহে শুনিলে লাজ নাপাম নেকি? তাতকৈ তুমি এটা হেল্প কৰিবা না, কোৱা। মই এখন চাইকেল কিনিম, তুমি মোক চলাবলৈ শিকাবা। অঁ শিকাম। তাৰপিছত এখন বাইক ল'ম, তুমি শিকাবা মই শিকিম। দোস্তি প্ৰচেছটো অলপ দীঘলীয়া হৈ যাব ন? জানাই যদি কৈছা কিয়। তাতকৈ এটা কাম কৰি দিয়া, কোৱা। এই বাপধানৰ পৰা বাইকখন খোজোঁ, দুইটা সাউতকৈ ঘগৰা পাৰ পাওঁ। ঘগৰা পাৰ কিয়? ঔৰা ঈশ্বৰ ঈশ্বৰত বুকু ৰঙা কাৱৈ মাছ লৈ আহোঁ বোলা। ঔৰা কাৱৈ মাছ খাবলৈ মন গ'ল যে, আলহী আহিব নেকি? মই না হে তেৰি ঘৰতে খাম হে। ঔৰা তুমি খাবা আমাৰ ঘৰতে, ঘৰত হ'ব লাগে, কাৱৈ মাছ খাব নোৱাৰি। হে পাৰিবা পাৰিবা, 100% পাৰিবা। পিছে কথা হ'ল, লোকৰ পৰা বাইক লৈ ইমান দূৰৰ পৰা ডাঙৰ কাৱৈ মাছ আনিবা? ঔৰা অকল ডাঙৰ হ'লে নহ'ব, খিলঞ্জীয়াও হ'ব লাগিব। কাৱৈ মাছ খিলঞ্জীয়া নহয়, সেই লোকেল কাৱৈ মাছৰ কথা ক'লো হে। আজিকালি আকৌ চব মাছ তোমাৰ সেই অন্ধ্ৰৰ পৰাহে আহে। আচ্ছা আচ্ছা আচ্ছা, হঠাৎ তোমাৰ ডাঙৰ কাৱৈ মাছ খাবলৈ কিয় মন গ'ল কোৱাচোন? এৰা মানে ৰঙলাও গুটি কোমোৰা গুটিৰ লগত কাৱৈ মাছৰ জোলখনো খোৱা হ'ল, আৰু ধৰা তোমাৰ শ্ৰীমতীৰ ৰন্ধন প্ৰণালীখনত এটা ৰেচিপিও হ'ল। ৰ'বাচোন, এই 50 টকাৰ তেলত আপডাউন হ'ব নে? 50 টকাৰ তেলে তুমি বৰপেটা ৰোড পাবাগে। বোলা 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 অপাৰেশ্যন কাৱৈ মাছ। হা কৃষ্ণ, 10টা বাজিব, অলিতা গেলে আপুনি অলৈ নাই? কলৈ যাম? খাৰিতা গলক গেলি এসাঁজ। কি খাৰিতা গলক গেলি এসাঁজ? আপোনালোকে যি কয় খা মাকে ভীমকলটো, আমি এনেকে কওঁ। আমি দুয়ো যে থানাত যোৱা কথা নাছিল। অ' প্ৰগ্ৰেম কেঞ্চেল। কিয়া? নাযাওঁ। হৰমায়ে ধমকিত ভয় খাই গেল। কি কথা কোৱাহে? হৰমায়াক মই ভয় কৰিম? কিয় ভয় কৰিম? লকা প্ৰথমে থব বুলি হৰমায়াই এবাৰ মৰি আকৌ জনম ল'ব লাগিব, তেতিয়াহে এই জনমত তেখেতে মোক লকাপথ ভৰাব পাৰিব। তে আপুনি যাবা কিয় খোজা নাই? যোৱাৰ দৰকাৰ নাই, ওপৰৰ পৰা যেতিয়া প্ৰেচাৰ আহিব হৰমায়াই নিজে নিজে দৌৰি দৌৰি মোৰ পিছে পিছে আহিব। এই ৰীতিয়ে ইমানো বুৰ্বক নহয়। মহেশ মণ্ডল কম কপালী মানুহ এনেই 8 ইঞ্চি কপাল বনাইছো নেকি? দোস্তি তোমাৰ কপালখন কম নহয় দেই। কিয় বা কলা? এইহেন কাম আছে, জুলাইৰ সৈতে ভাত গাল খাবলৈ পাবা। হা তোমাৰখন চোতাল। অঁ এয়া লোৱা, কাৱৈ মাছ পাই গলো, বাচি আনছি না, ভাজি আনিছো লোৱা। এই কিয় তেনেকে কোৱা হে? না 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 খগনি, একেবাৰে জিয়া কৰি আছে। কৈ মাছ বাচি আনা নাই বেপাৰীয়ে, কাৱৈ মাছ বাচি নিদিয়ে নহয়। ৰৌ বৰালি এইবোৰৰ কথা বেলেগ। হে মোৰ আই, মই কৈ মাছকেইটা বাচিম কেনকে হে? আপুনি বাচি দিবা লাগিব। মই নোৱাৰো, মালতীক দিয়াকে মালতীয়ে কাটি দিব। আজি মালতী নাহে। কিয়? ক'বা নোৰো, বাহাদুৰী অলপ বেছি হৈছি, ও আজিৰ পৰা নাহো বুলি কৈ গৈছি, ময়ো হ'ব যা বুলি কৈছোঁ। কাৱৈ মাছ খোৱাটোৱে প্ৰব্লেম হ'ল নহয় এতিয়া। হ'বতো,
মই তো জীবন গেলি হয় কয় মাছ দেতা বাছি খোৱা নোৱাৰো যি কৰে কৰক কি কৰিবা এতিয়া নে জিয়া কয় মাছ উতলি থকা তৰকাৰীত পেলাই দিবা এ ৰ ভাই দোস্তি চিন্তা কৰিবলৈ পেঙলা পিছতো কৰিবা দোস্তি কিবা ভাবি পালানে পালো অকল কাৱৈ মাছৰ ৰন্ধন প্ৰণালী শিকালে নহ'ব কাৱৈ মাছৰ কৰ্তন প্ৰণালীও শিকাব লাগিব কি ক'লা দোস্তি কাৱৈ মাছৰ কাটিং প্ৰণালী প্ৰথমতে এটা গধুৰ শিলেৰে কাৱৈ মাছটোৰ মূৰত আঘাত কৰক শিলাঘাতত মৃত্যু হোৱা কাৱৈ মাছটো ঘৈণীয়েকক ধৰি থাকিবলৈ দিয়ক তাৰপাছত গিৰিয়েক এখন কেঁচি আনক কেঁচিখনেৰে অতি সাৱধানেৰে কাৱৈ মাছটো এই পাখিকেইডাল কাটক উত্তম বঢ়িয়া হৈছে কণ্টিনিউ ইয়াৰ পিছত কটাৰী বা ময়দা বঠিজাতীয় কিবা সঁজুলিৰে বাকলিখিনি ভালকৈ ৰুহক কাণ দুখন কাটক পেটুখিনি পিতটো নাভাগাকে সাৱধানে উলিয়াই দিয়ক তাৰপিছত ৰন্ধন প্ৰণালী ফলো কৰক বুজা নাই মেডাম কিবা কলাক মই সুধিছো তোমাৰ সাহস আছে নে নাই কলিজা কলিজা সাহস বহুতে আছিল ৰব মেডাম কিন্তু এই হোমগাৰ্ডৰ চাকৰিটো কৰাৰ পৰা সাহসটো নোহোৱা হৈ গৈছে মেডাম আৰে এইটো কি কথা এতিয়া তোমাৰ সাহস বাঢ়িবহে লাগে কমিলে কেনেকৈ হ'ব মেডাম ড্ৰেছযোৰ পিন্ধাৰ লগে লগে আমি ৰাইজৰ শত্ৰু হৈ পৰোঁ মেডাম যিকোনো কথাতে পুলিচক মাৰধৰ কৰাটো ৰাইজৰ স্বভাৱ হৈ গৈছে আমাৰ হাতত থাকে সামান্য লাঠিডাল ক'ত ভয় কৰিব হে ড্ৰেছযোৰ পিন্ধি হাতত লাঠিডাল লৈ কঁপি থাকোঁ দিয়ক মেডাম আলিয়ে বহুত ডাঙৰ কথা এটা কৈ দিলেহে ডেকাদা বেচেৰা বহুত সাহসী মানুহ আছিল কিন্তু এইটো চাকৰি কৰাৰ পিছত ড্ৰেছযোৰ পিন্ধি হাতত লাঠিডাল লৈ ভয়তে কঁপি থাকোঁতেই সাহসবোৰ নাইকিয়া হৈ গ'ল ডেকাদা হাহা কথা নহয় তেওঁ সঁচা কথাকে কৈছে পুলিচক কাহানিও মানুহে তেওঁলোকৰ ৰক্ষক বুলি নাভাবে এনিৱে আজি মিহিৰাম চুতীয়া থানালৈ আহিব বুলি শুনিছোঁ হ'ব দক মেডাম কি হ'ব দক ডেকাদাই ভালকৈ চাহ পানীৰ ব্যৱস্থা কৰিম বুলি কৈছে দেখোন কি উল্টা কথা কয় বান্দাল ডাইৰেক্ট লকআপত ভৰি দিব লাগিব নে কি হৰমে কোনো প্ৰশ্নই নাই চিধা লকআপত তেখেতৰ অপৰাধ কি হ'ব মেডাম কৰ্তব্যৰত বিষয়া হৰমায়া কাশ্যপক শাৰীৰিকভাৱে অপদস্থ কৰাৰ চেষ্টা আই মৰ্তি তই মোক এটা কথা কচোন তোৰ প্ৰব্লেমটো ক'ত ক'ত হেমাই ক'ত বা আছে মইতো নাইজনো খুৰাই বা কি বস্তু খুজলাক নহয় ৰ মানে মই জানিব বিচাৰিছো তোৰ প্ৰব্লেমটো ৰমা অসমত কৈ আছো প্ৰব্লেম তোৰ সমস্যাটো ক'ত তই কচোন আমাৰ ঘৰলৈ তই কিয় নোযোৱা হ'লি কি হাঁহি উঠা কথা কোৱে খুৰা অ মই আপোনালোকৰ তাত কামত নাযাওঁ মোৰ কি সমস্যা হ'ব মই কামক যোৱা নাই আপোনালোকৰ সমস্যা আছে খেত ধৰি আপুনি মোক বিচাৰি আহিছে হয়নে মাই তাকেতো ক'লো কামক বিচাৰি আহিছে যিহেতু যা নহ'লি মাই মই নাযাওঁ দক মাই নাযাওঁ ঠিক আছে তই নাযাওঁ নাই কিন্তু নোযোৱা কাৰণটো কোৱা আকৌ অ মণ্ডল আনি বোলে কামত বাদে বেলেগ কথা নাপতো বুলি কৈছে সেই কোন তাৰে তাই নাযে এইটো ভালহে কথা যাব লাগে ধাপ ধুপ কাম কৰিব লাগে গুচি আহিব লাগে সেনেকে নহয় ৰবচোন খুৰা কেনেকে পইচা খুজিলেও যদি কোৱে অ কামত বাদে আৰু বেলেগ কথা নকবি আমি কেনেকে চলিম কালিক গেলি চলবেক গেলি আমাৰ চাউল নাই কথা গেলি অলপ বিবেচনা কৰিব লাগে নে নালকে কওকচোন আমাৰ এনেকে কৈছে তে মই এনে কামক নাযাওঁ বুলি ক'ম ঐ টকা পইচাৰ কথা যদি মোক কবি আচ্ছা কিমান খুজিছিল তই দুইশ টকা খুজিছিলো দুশ টকা হ'ব বল মই তোক পাঁচশ টকা দিম হে মাই যা এ আমি দুটা মানুহ পোন্ধৰ দিনৰ বজাৰ হ'ব যা যাব যাক পাঁচশ টকা দি পোন্ধৰ দিন
বস্তু যিহে দাম হৈছে আকপ্তায়ে নাতে এই তো যাবি না নাযাও হয়তো ক যাম ওলে হৰব অ ঠিক আছে চা খাব খুড়া চা তা না লাগে দেকে বাই ঘৰত খামগে তো খাউট কউলা যা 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 বউ আহিলু একলা মানুহৰ পৰা হেংকে পইচা আদায় কৰিব লাগিব জো আ সুতিয়া ও সুতিয়া সুতিয়া অ ও মহন্ত দা বক বক অ হেৰি মানুহ কেতিয়াও পৰৰ ওপৰত নিৰ্ভৰশীল হ'ব নাপায় নাই সেইটো বিষয় হয় পিছে কিয় ভাবিলে এইবোৰ আৰু কিমান বৰ্ণনা কৰিব হে বাৰু বাদ দিয়ক কওকচোন আপোনাৰ খবৰ আছো আৰু অঁ এই হেৰি এই হৌকা ধৰা কিবা খবৰ পাইছেনে ক'ত খবৰ পাব সচেতন নাগৰিক হিচাপে থানালৈ গৈ আপোনালোকেহে খবৰ খাতি কৰিব লাগে মোক খবৰ সুধি থাকিলে মই ক'ৰ পৰা জনাম মই খবৰ পালেহে আপোনালোকক জনাম কি হ'ল একেবাৰে ধুমুহা সৈতে আহিছো যে হিতাই পৃথিৱীৰ সকলো কাম কৰিব পাৰে এটাই কাম কৰিব নোৱাৰে গান গাব নোৱাৰে গানে নহয় নাচ পাওঁ নাজনো মই বিৰত বুঢ়া পাওঁ মাক বাপেকৰ দোষ ফটককৈ মাক বাপেকক দোষ দিলে যে মহন্ত দা হিতাই গান গাব নাজানে নাচিব নাজানে সেইটো মাক বাপেকৰ দোষ হ'লনে মাক বাপেকে ইচ্ছা কৰা হ'লে এইবোৰ বাদ দিব পাৰে গান গাব নোৱাৰিব পাৰে কিন্তু নাচিবতো পাৰিলেহেঁতেন এতিয়া সৰুৰে পৰা যদি টেপ ৰেকৰ্ডৰ হিন্দী গান বজাই বজাই ফাংচনে ফাংচনে ঘূৰাই লৈ ফুৰিলেহেঁতেন ছোৱালীক গান শিকাব লাগে কিন্তু পিছে তুমি এতিয়া গাবা নে নাচিবা অ' সাহস নামৰ কবিতা এটা পাঠ কৰিম পাঠ কৰ আজি তোৰ কবিতাকে শুন দে পাঠ কৰ তেনেহ'লে শুনিব মোৰ কবিতাটোৰ নাম হ'ল হৰমায়া মোকো নেদগীয়া কি চেনেলটো নেদগীয়া কিহৰ চেনেল লাগে পৰীক্ষাত বহি প্ৰমোচন লৈ পষ্টিঙত গেলি গোটাই এটা ঠিকা ছিষ্টেমত দি দিওঁ মই সেইটো ছিষ্টেমত অহা নাই আৰু আপুনিও সেইবোৰ ধান্দা এৰক বহুত ডাঙৰ ডাঙৰ অফিচাৰে এতিয়া জেলৰ ভাত খাই আছে আপুনি মই কোন কোটা গিভ এণ্ড টেক ছিষ্টেমটো এৰক